মই Murshana. Welcome to Murshana Creation. আজি মই আপোনালোকৰ কাৰণে এটা নতুন ডিজাইন লৈ আহিছোঁ। আহকচোন ষ্টাৰ্ট কৰোঁ। এইটো টোটেল 2 মিটাৰ কাপোৰ। টু ফল্ড কৰি ল'ব। Full length 40 inch. Six inch লৈছোঁ। তললৈকো 6 inch। ওৱান ইঞ্চ তললৈ ল'ব। চেষ্ট প্লাছ 4 ডিভাইডেড বাই 4। Waist length 14 inch. Round waist plus 4 divided by 4. যিটো ওলাই তাক 4 ভাগ কৰি এটা ভাগ ল'ব। সিমনন্স 1.5 ইঞ্চ ৰাখিছোঁ। ওপৰৰ পইণ্টৰ পৰা তলৰ পইণ্টলৈকে কাৰ্ভ কৰি দিব। থ্ৰী ইঞ্চ ওপৰলৈ লোৱা হৈছে অলপ আমবেলা কাট টাইপ হ'বৰ কাৰণে। বেছি ডিপ লোৱা নাই, কলাৰ লগাম কাৰণে 1 ইঞ্চ ৰখা গৈছে। ফ'ৰ ইঞ্চ লৈছোঁ। ছেভেন ইঞ্চ লৈছোঁ তাৰ ৰাউণ্ড শ্বেপ দিবৰ কাৰণে।
জইনটো কাটি দিব আৰু আগত কোৱা নহৈছিলে বেক পাৰ্টটো এক্সট্ৰাকৈ আগত থৈ লৈছিলোঁ ভিডিঅ'ত দেখুৱাই হৈছে বাৰু হাতটোৰ ডিজাইনটো মাজতে কাটি ল'ব মোৰ কাপোৰ কম পৰিছিল কাৰণে মই জইন দি লৈছোঁ পাছত চিলাওঁতে জইনটো লুকাই যাব ডিজাইনটো থকাৰ বাবে স্কেলেৰে কৰ্ণাৰটো মিলাই ল'ব যাতে মেজাৰমেণ্ট লওঁতে সুবিধা হয় ওপৰৰ পৰা 3 ইঞ্চ আৰু 2 ইঞ্চৰ পৰা কাৰ্ভ কৰি দিব ফ্ৰণ্ট ছাইডৰ কাৰণে 1/2 ইঞ্চ এটা কাটি ল'ব ৰাউণ্ডটোৰ জোখত কাটি ল'ব 1 ইঞ্চ দিছোঁ বক্ৰম 1/2 ইঞ্চ ল'ব
ইস্ত্ৰি ল'ব। ইস্ত্ৰি দিয়াৰ লগে লগে বক্ৰমটো লাগি যাব। বক্ৰমটোৰ কাষে কাষে চিলনি মাৰিব, বক্ৰমটোত চিলনি নামাৰিব। ফল্ড কৰি চিলাই দিব। এতিয়া দুইটা পাৰ্টৰে শোল্ডাৰ জইন কৰি ল'ব। কলাৰৰ কাৰণে 8 ইঞ্চকৈ লৈছোঁ। ফল্ডেড ছাইডৰ ওপৰৰ পিনৰ পৰা 1 ইঞ্চ ল'ব আৰু খোলা ছাইডৰ তলৰ পিনৰ পৰা 1 ইঞ্চ ল'ব আৰু দুইটা কাৰ্ভ কৰি জইন কৰি দিব। বক্ৰমটোৰ লৈ চিলনি মাৰি দি উল্টাই ল'ব ভিডিঅ'ত দেখুৱাৰ ধৰণে আৰু ফিনিচিং চিলাই দি ল'ব। স্লিপ জইন কৰি ল'ব লাগিব। এতিয়া স্লিপ দুটা ধৰণে জইন কৰিব পাৰি, কিন্তু কুৰ্তীত এনেকৈ কৰিলে ইজি হয়। কুৰ্তী বা জেকেটত এনেকৈ ধৰণে কৰিলে ইজি হয়। চিবলাঞ্চ দিয়াৰ দি জইন কৰি ল'লোঁ। মই হুপ লগাইছোঁ, আপোনালোকে হুপ লগাব পাৰে, নহ'লে দৰি দিব পাৰে। ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে। আশা কৰিলোঁ ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।